নমস্কাৰ, মই ইঞ্জিনিয়াৰ সুশান্ত ৰয়। নামনি কনষ্ট্ৰাকশ্যনৰ আন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আছোঁ মই পাঠশালাৰ পাঠলাত, এইটো ৱাৰ্ড নম্বৰ 3 হয়। তো ইয়াতে আমাৰ ফালৰ পৰা এটা বিল্ডিং কনষ্ট্ৰাকশ্যন হৈ আছে। এইটো G+2 ৰেচিডেঞ্চিয়েল বিল্ডিং, যিটো বিল্ডিঙৰ গ্ৰাউণ্ড ফ্ল'ৰ আৰু ফাৰ্ষ্ট ফ্ল'ৰ আমি ডুপ্লেক্স কনচেপ্টত ৰেডি কৰি আছোঁ। আৰু যিটো ছেকেণ্ড ফ্ল'ৰ আছে সেইটো আমাৰ টোটেলি ৰেণ্ট বেচিছত ইউজ হ'ব ইন ফিউচাৰ। তো আমি আপোনালোকক দেখাওঁ কি হিচাপত আমি কনষ্ট্ৰাকশ্যনখিনি আগবঢ়াইছোঁ। আৰু আজি আপোনালোকক মই এওঁলোকৰ যিটো অ'নাৰ আছে তেওঁলোকৰ লগতো চিনাকি কৰাই দিম আৰু আমাৰ ছাৰ্ভিচ তেওঁলোকে কেনে পাইছে অলপমান সেইটো বিষয়ে আলোচনা কৰিম। আহক। তো আমি বৰ্তমান এওঁলোকৰ গ্ৰাউণ্ড ফ্ল'ৰত আছোঁ। আৰু ডুপ্লেক্স বুলি কৈছোঁ যেতিয়া, ডুপ্লেক্সৰ যিটো আমাৰ ফ'কাছ পইণ্ট হয় ষ্টেয়াৰ কেছটো, তো তেওঁলোকৰ ষ্টেয়াৰ কেছটো আমি এই ধৰণে ডিজাইন কৰি থৈছোঁ। ইয়াতে ফেন ষ্টেয়াৰ কেছ বুলি কওঁ এইটো আমি সচৰাচৰ। আৰু এইখিনি এৰিয়াত তেওঁলোকৰ ড্ৰয়িং ৰুম হ'ব। আৰু ড্ৰয়িং ৰুম এৰিয়া আৰু ডাইনিং এৰিয়াখিনি আমি এটা ডাবল হাইট হিচাপে ইউজ কৰিছোঁ এইখিনি এৰিয়া। আমি বৰ্তমান এওঁলোকৰ ছেকেণ্ড ফ্ল'ৰত আছোঁ আৰু মোৰ লগত আছে অ'নাৰ। তেওঁৰ পৰা জানি আমি আমাৰ ছাৰ্ভিচ তেওঁলোকে কেনে পাইছে আৰু কেনেকুৱা ধৰণৰ তেওঁলোকে আমাৰ পৰা আৰু এক্সপেক্ট কৰে তেওঁ কৈ দিব অলপ। কাম মানে কি আৰু মই আপোনালোকৰ লগত ফুল ছেটিছফাইড। আৰু বস্তুখিনি ধৰক এতিয়া আমাৰ ছেকেণ্ড ফ্ল'ৰ, এইখিনিৰ লগতো আপোনাৰ ছেটিছফাইড। আৰু বাকী আৰু আছে, বহুত বেছি এক্সপেক্টেশ্যন আছে, ধৰক ইণ্টেৰিয়ৰ আছে, বহুতখিনিয়ে আছে। আৰু ঘৰ বোলা এটা ড্ৰিম প্ৰজেক্ট, মানে বাৰ বাৰ বনোৱা নাযায়, ঘৰটো এবাৰে বনোৱা যায়। তো তেনেকুৱা আৰু বস্তুটো। তো ইয়াৰ পিছত এইখিনি ফ্ল'ৰ ক্লিয়াৰ হোৱাৰ পিছত আমি তলৰ ফ্ল'ৰত ইণ্টেৰিয়ৰৰ কাম ষ্টাৰ্ট কৰিম। তেতিয়া আৰু অলপমান আপোনালোকক মই দেখাম যে আমি ইণ্টেৰিয়ৰ প্ৰচেছবিলাক কি ধৰণে আগবঢ়াম। আৰু এইটো এটা টোটেলি ডুপ্লেক্স কনচেপ্টত ৰেডি হৈ আছে যেতিয়া, এইটোৰ মানে যিটো ডিজাইন হ'ব সেইটো আমাৰ অলপ ইউনিকেই হ'ব। তো আপোনালোকে চাই থাকক, আমি ইন ফিউচাৰ আপডেট দি থাকিম কামবিলাক কেনেকৈ কি কৰি আছোঁ। যদি আপুনিও ভাবি আছে নিজৰ ঘৰটো এনেকুৱা এটা ইঞ্জিনিয়াৰ টীমৰ দ্বাৰা এটা ইঞ্জিনিয়াৰিং উইথ কনষ্ট্ৰাকশ্যন কৰিম বুলি, তেনেহ'লে আমাক যোগাযোগ কৰিব পাৰে। ধন্যবাদ।